হত্যাৰ পূৰ্বে আমদাদুলৰ সৈতে আহাৰ গ্ৰহণ কৰিছিল ঘাটকে ভাত খাই থকাৰ সময়তে ডাৰে ডিঙিত ঘপিয়াইছিল আমদাদুলক আৰক্ষীৰ হাতত পৰা আমদাদুলৰ পোষ্টমৰ্টেম ৰিপৰ্টত এই ভয়ংকৰ তথ্য জিএমচি ৰাপৰ পৰিষদ মাসুমা বেগমৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ মাসুমাৰ বিৰুদ্ধে হাতীগাঁও থানাত ব্যক্তিগত সহায়িকাৰ এজাহাৰ চৰকাৰী আঁচনিৰ বাবে হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ বদৰুদ্দিন আজমলৰ পৰা অসমীয়া যুৱক যুৱতী কৰ্ম সংস্কৃতি শিকিবলৈ আহ্বান মুখ্যমন্ত্ৰী গুৱাহাটীৰ বজাৰত দহৰ পৰা সাতজন পমুৱা মুছলমান বুলি আক্ষেপ আজমলৰ মিয়া প্ৰসংগক লৈ জাঙুৰ খাই উঠিছে বিজেপি নিৰ্ধাৰিত দিনৰ এদিন পূৰ্বে মিজোৰামত নিৰ্বাচনী প্ৰচাৰৰ অন্ত পাঁচ নৱেম্বৰ দেওবাৰৰ বাবে আজি সামৰিলে নিৰ্বাচনী প্ৰচাৰ সাত নৱেম্বৰত পাহাৰীয়া ৰাজ্যখনত অনুষ্ঠিত হ'ব ভোটযুদ্ধ বিশ্বকাপৰ বৰ্ষা বিঘ্নিত মেচত নিউজিলেণ্ডৰ বিৰুদ্ধে 21 ৰাণত জয়লাভ পাকিস্তানৰ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে 287 ৰাণৰ লক্ষ্যৰে ইংৰাজ বাহিনীৰ যুঁজ কাইলৈ সমূহ সমৰত ভাৰত দক্ষিণ আফ্ৰিকা